নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলত খালী হোৱা 263টা থাৰ্ড গ্ৰেডৰ পদৰ সম্পৰ্কত। এই পদসমূহ টেকনিকেল আৰু নন টেকনিকেলৰ হয়। পদসমূহ কি তোমালোকে প্ৰথমতে চোৱা। পদসমূহ হ'ল নেম অফ ভেকেঞ্চি ছুপাৰভাইজাৰ অনলি ফৰ ফিমেল কেণ্ডিডেটছ। ইয়াত ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত খালী হৈছে ছুপাৰভাইজাৰৰ পদ। এই পদটোৰ বাবে অকল মহিলাহে আবেদন কৰিব পাৰিব। আৰু আছে ইনষ্ট্ৰাক্টৰ নিটিং কাটিং কম্পিউটাৰ টাইপিং। এতিয়া গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি প্ৰিফাৰেঞ্চ উইল বি গিভেন টু গ্ৰেজুৱেট ইন ছ'চিয়েল ৱৰ্ক হোম ছায়েন্স এণ্ড ৰিলেটেড ফিল্ডছ লাইক নিউট্ৰিশ্যন এন্থ্ৰপ'লজি ছ'চিয়লজি এডুকেশ্যন চাইক'লজি। ইয়াৰ যিকোনো এটা ছাবজেক্টত যদি গ্ৰেজুৱেশ্যন আছিলে তোমালোকে এপ্লাই কৰিব পাৰিবা। যদি ইনষ্ট্ৰাক্টৰ নিটিং কাটিং কম্পিউটাৰ টাইপিঙৰ বাবে এপ্লাই কৰিব বিচাৰা তেতিয়াহ'লে SSLC পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। মাত্ৰ নিটিং কাটিং বা টেইলৰিঙৰ ডিপ্ল'মা থাকিব লাগিব। নেক্সট ইনস্পেক্টৰ হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টত ইনস্পেক্টৰৰ পদ ওলাইছে। ইয়াত 3 বছৰ ডিপ্ল'মা থাকিব লাগিব। টেক্সটাইল টেকন'লজি হেণ্ডলুম টেকন'লজি ডিপ্ল'মা থাকিব লাগিব 3 বছৰীয়া। লগতে এক্সপিৰিয়েঞ্চো বিচাৰিছে। নেক্সট মাষ্টাৰ ৱেভাৰৰ বাবেও পদ ওলাইছে। ইয়াৰ বাবে যদি তোমালোকে আবেদন কৰিব খোজা ৱেভিঙত হেণ্ডলুম ৱেভিঙত এক্সপাৰ্ট হ'ব লাগিব আৰু ইয়াৰ উপৰিও 10 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। নেক্সট ডেমনষ্ট্ৰেটৰৰ বাবে SSLC পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, কিন্তু টেক্সটাইল টেকন'লজিৰ চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট ইনষ্ট্ৰাক্টৰ ইঞ্জিনিয়াৰিং ড্ৰয়িং গ্ৰেড 3 পদ ওলাইছে। ইয়াত বেচেলৰ ডিগ্ৰী ইন VOC ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং ফ্ৰম AICTE UGC ইঞ্জিনিয়াৰিং ৰিকগনাইজড হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, বা ইঞ্জিনিয়াৰিঙৰ 3 বছৰৰ ডিপ্ল'মা থাকিলেও তোমালোকে আবেদন কৰিব পাৰিবা। ইয়াত ইনষ্ট্ৰাক্টৰৰ আৰু পদ আছে, তাতো বেচেলৰ ডিগ্ৰী থাকিব লাগিব। ডিগ্ৰী ইন কমাৰ্চ আৰ্টছ যিকোনো ষ্ট্ৰীমৰ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। নেক্সট ইনষ্ট্ৰাক্টৰ মেকানিকেল ইলেক্ট্ৰনিক্স গ্ৰেড 3 ইনষ্ট্ৰাক্টৰ ড্ৰেছ মেকিং। নেক্সট আহিলে ইনষ্ট্ৰাক্টৰ ফিটাৰ লেব টেকনিচিয়ান BCG টেকনিচিয়ান ফাৰ্মাচিষ্ট ষ্টাফ নাৰ্ছ ANM ফিজিঅ'থেৰাপিষ্ট অফেলমিক এছিষ্টেণ্ট ৰেডিঅ'গ্ৰাফী জুনিয়ৰ মাইক্ৰস্কোপিষ্ট লেপৰচি ইনজেক্টৰ ষ্টেনোগ্ৰাফাৰ সত্ৰীয়া ডেন্সাৰ ইনষ্ট্ৰাক্টৰ বড়ো ডেন্সাৰ ইনষ্ট্ৰাক্টৰ পাৱাৰ পাম্প অপাৰেটৰ ইলেক্ট্ৰিচিয়ান এছিষ্টেণ্ট মেকানিক এছিষ্টেণ্ট ব্লেকস্মিথ বড়ো ট্ৰেন্সলেটৰ। এইখিনি আছিলে পদ। সৰ্বমুঠ পদ হ'ল 263টা। প্ৰতিটো পদৰ বাবেই বিভিন্ন ধৰণৰ ডিপ্ল'মা বা ডিগ্ৰী প্ৰয়োজন আছে। গতিকে সবিশেষ তথ্যখিনি তোমালোকে এই ন'টিফিকেশ্যনখনত চাই ল'বা। যিহেতু প্ৰতিটো পদৰ বাবে থকা এক্সপিৰিয়েঞ্চ আৰু এলিজিবিলিটি সম্পৰ্কত আমি আলোচনা কৰিলে ভিডিঅ'টো যথেষ্ট দীঘল হ'ব, গতিকে তোমালোকে এই ন'টিফিকেশ্যনখনত সম্পূৰ্ণ তথ্যখিনি চাই ল'বা। 10 ইয়েৰ্ছৰ পৰা 30 ইয়েৰ্ছৰ ভিতৰত হ'লে তোমালোকে পদবিলাকৰ বাবে আবেদন কৰিব পাৰিবা। আৰু যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰা তেতিয়াহ'লে ইয়াত যিহেতু অনলাইন আবেদন নহয়, দ্য মেম্বাৰ ছেক্ৰেটাৰী চেণ্ট্ৰেল ছিলেকশ্যন বোৰ্ড BTC কোকৰাঝাৰ ষ্টেচন ৰোড পিন 783370 এই এড্ৰেছত তোমালোকে আবেদন কৰিব লাগিব 28 অক্টোবৰৰ ভিতৰত। আৰু প্ৰথম পৰ্যায়ত যিহেতু ইয়াত শ্বৰ্ট লিষ্ট কৰা হ'ব আৰু নেক্সট পৰ্যায়তহে ইয়াত ৰিটন টেষ্ট অনুষ্ঠিত হ'ব। এইখন ফৰ্মখনো ইয়াৰ লগত গাঁঠি দিয়া আছে। সবিশেষ তথ্যখিনি তোমালোকে ইয়াৰ দ্বাৰা জানিব পাৰিবা। এপ্লিকেশ্যন ফিজ 200 টকা OBC MOBC বা জেনেৰেল কেটেগৰী কেণ্ডিডেটৰ বাবে, আৰু 150 টকা হ'ল ST SC কেণ্ডিডেটৰ বাবে। যদি তোমালোক কোনোবা গভৰ্ণমেণ্ট চাকৰিয়াল তেতিয়াহ'লে NOC দি তোমালোকে এপ্লাই কৰিব পাৰিবা। SC OBC কেণ্ডিডেটৰ বাবে ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। এটা গুৰুত্বপূৰ্ণ কথা কোৱা আছে, সেইটো হ'ল কেণ্ডিডেটছ বিলংগিং টু BTC আৰ এৰিয়া অনলি কেন এপ্লাই ফৰ দ্য মেনশ্যন পোষ্ট। BTC আণ্ডাৰত যিসকলে বাস কৰিছা সেইসকলেহে কিন্তু এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। সবিশেষ তথ্যখিনি চাব খুজিলে ন'টিফিকেশ্যনখন তোমালোকে চাই ল'বা। আজিলৈ ইমানেই, ধন্যবাদ।